Okay. Can I call like this? Nervous? Nervous? Is it nervous? Nervous? আমি ফাইনালি রেডি হৈছো বহুত দেৰিয়ে হৈ গ'ল একচুৱেলি 15 মিনিটছ আমি লেট হোপফুলি প্ৰগ্ৰাম ষ্টাৰ্ট নাই হোৱা হ'লেও পক্ষীৰ 9 নম্বৰত আছে মানে পক্ষীৰ ফাৰ্ষ্টে আছে ডান্সটো আৰু এইকেইটা ইহঁতে মই ইহঁতক আপোনালোকক দেখাই আছো ক্লাবত গৈ পেলাই ভালকৈ লগাম মই লগাই দিম পিছত লগাই দিম মামা পক্ষী Thank you, ma'am. Now, I would like to request Mr. Ripunjay Ghosh to come over the stage and he will be felicitated by Naveen Kumar. সো ডান্স প্ৰগ্ৰামটো আৰম্ভ হ'ল চ'লো ডান্সেৰে চ'লো ডান্স গ্ৰুপ চিৰ পৰা আছিলে মানে ক্লাছ ফ'ৰৰ পৰা তাৰ তলৰখিনি অকল গ্ৰুপ ডান্স আছিলে আৰু ইমান ধুনীয়া পাৰফৰ্মেঞ্চবোৰ হৈছে নহয় কণ্টেম্পৰেৰী হওক ক্লাছিকেল হওক চব ধৰণৰ ডান্স ফৰ্মছবিলাক ল'ৰা ছোৱালীবিলাকে কৰিছে আৰু ইমান টেলেণ্টেড ল'ৰা ছোৱালী মানে ডান্সটো মই ভাল পাওঁ আৰু যেতিয়া ল'ৰা ছোৱালীবিলাকে ইমান মানে ভালকৈ পাৰফৰ্ম কৰে নহয় মোৰ সঁচাকৈ গুজ বাম্পছ উঠি যায় মই এয়া পক্ষী বেক ষ্টেজ মই প্ৰায়খিনিয়ে শ্বুট কৰিছোঁ কিন্তু কি হয় মিউজিকটো এতিয়া দিব নোৱাৰি কপিৰাইট আহি যায় কাৰণে আৰু বাকী বহুতবিলাক মানে চব বস্তুৱে ইয়াতে এতিয়া লগাই থাকিব নোৱাৰি ব্লগত কিন্তু সঁচাকৈ বহুত ভাল আছিলে সকলো যিমানখিনিয়ে নাচিছে নহয় সকলো পাৰ্টিচিপেণ্টছৰ বহুত ভাল হৈছে মানে ছুপাৰ চে ওপৰ বুলি কয় যে ল'ৰা ছোৱালীবিলাকে সঁচাকৈ বহুত মানে তাহাঁতক শিকালে সিহঁতি কিমান কৰিব নোৱাৰে তাৰমানে আমাৰ পক্ষী তাই ডান্সত ইমান ৰাপ নাই কিন্তু তথাপিও এদিনৰ ভিতৰত তাই শিকি পেলাই এইখিনি কৰিছে মই তাইৰ কাৰণে বিৰাট বেছি হেপী তাৰপিছত এয়া চাওকচোন এইটো আছিলে মন হীৰাদৈ গানটো চ' তেনেকৈ মই কেইটামান পাৰফৰ্মেঞ্চ লগাই দিছোঁ ইয়াতে কিন্তু প্ৰায় বহুতখিনিয়ে মই শ্বুট কৰি আনিছিলোঁ বহুত ভাল আছে তোমাৰ আৰু গ্ৰুপ ডান্স আৰম্ভ হ'ল নাৰ্চাৰী বাচ্চাখিনিৰ পৰা গ্ৰুপ এৰ পৰা আৰু এইকেইজনী চাওকচোন সৰু সৰু অকণমানি অকণমানি ছোৱালী ইমান মৰম লাগিছে ইহঁতে নাচিছে মিলাইছে ধুনীয়াকৈ আৰু ইহঁতে ফাৰ্ষ্ট প্ৰাইজো পাইছে আৰু ইহঁতক দেখি যে মনটো ইমানেই ভাল লাগি গৈছে নহয় গোটেইকেইটাৰ গ্ৰুপ মানে ইমান ধুনীয়াকৈ সিহঁতে নাচিছে ইমান এণ্ড আৰু এইকেইটা আমাৰ পোৱালিকেইটা সিহঁতৰ গ্ৰুপ বিত সিহঁতৰ ফাৰ্ষ্ট আছিলে পাৰফৰ্মেঞ্চটো চ'
সিহঁতে ইয়াতে ৰেডি হৈছে, এইটো পাৰফৰ্মেঞ্চৰ পিছত সিহঁতৰ হ'ব। আৰু ইহঁতেও ইমান ধুনীয়াকৈ তাৰমানে মিলাইছে নহয়, মানে ইহঁতে মানে দুবছৰ ক'ভিড ক'ভিড বুলি সিহঁতে একো মানে ষ্টেজ প্ৰগ্ৰেম সেনেকৈ নেপালেই, চ' এইবাৰ সিহঁতৰো ফাৰ্ষ্ট। কিন্তু ফাৰ্ষ্ট টাইমৰ হিচাপত নাৰ্ভাছ নাই কৰা, বহুত ধুনীয়াকৈ নাচিছে, ধুনীয়াকৈ পাৰফৰ্ম কৰিছে। আৰু কালাৰফুল যেতিয়া ড্ৰেছ পিন্ধি ল'ৰা ছোৱালীবোৰ ষ্টেজত উঠে, এনেই ভাল লাগে নহয় জানো? আৰু সিহঁতৰ এনাৰ্জি দেখি যে একদম নিজৰ গাটো যেন এনাৰ্জি আহি যায়। আৰু আজি ব্লগটো ইমানেই, আৰু ছুটি ব্লগ এটা বনাইছিলোঁ কাৰণ দিনটো একচুৱেলি বিজি হৈ আছোঁ, সিহঁতক ৰেডি কৰা মেলা আৰু বহুতখিনি থাকে ন, মানে পিছফালৰ কাম, মানে যিবিলাক বেক দ্য কেমেৰা কাম বহুত বেছি থাকি যায়গৈ, আৰু মা হ'লে আৰু বেছি হয়গৈ। চ' ৰাতিলৈ মই একদম টায়াৰ্ড হৈ গ'লোঁ, ব্লগটো এণ্ড কৰিবলৈও টাইম নাপালোঁ, চ' ভইচ অভাৰতে আজি ব্লগ এণ্ড কৰিছোঁ। আশা কৰিছোঁ ব্লগটো চাই আপোনালোকে ভাল পাইছে, আৰু যদি ভাল পাইছে নহয় মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু এইবিলাক ডান্সৰ যদি ভিডিঅ' আপোনালোকে চাব বিচাৰিছে উইথ মিউজিক, মই বেলেগ বেলেগকৈ লগাব লাগিব, এইটো ব্লগত মই মিউজিক দিব পৰা নাই কাৰণ কপিৰাইটৰ ইছ্যুজ আহি যায়। চ' চাই থাকিব মোৰ ব্লগছবিলাক, আৰু এনেকেই মোক লাইক দি থাকিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। বাই ফৰ নাও গাইজ।